মাজুলীর আলিমোর নতুন পুকুরা হয়ে গোয়াল গাঁওলে যাওয়া পথছোয়া বিগত বছরগুলো মেরামতি নকরার ফলতেই সম্পূর্ণ রাস্তাটোয়ে বোকামুখ হয়ে পড়েছে। প্রাক্তন মুখ্যমন্ত্রীর কার্যকালত বিভাগে বিভাগে রাইজে আবেদন করার পিছতো পথটো মেরামতি হয়ে নুঠিল। আজি রাইজ অতিষ্ঠ হয়ে অঞ্চলটোর সকলো পুরুষ মহিলায় বোকাময় পথটোর উপর কঠিয়া রুই প্রতিবাদ করে। রাইজে বিষয়টো সংবাদ মাধ্যমৰ জৰিয়তে অসমৰ নতুন মুখ্যমন্ত্ৰীৰ লগতে বিভাগীয় কৰ্তৃপক্ষৰ দৃষ্টিগোচৰ কৰাৰ লগতে অতি শীঘ্ৰে পথছোৱা পকীকৰণৰ ব্যৱস্থা গ্ৰহণ কৰিবলৈ দাবী জনাইছে। বাৰিষা এই ৰাস্তাত আমি থাকোঁ, চালি দি গৰু থওঁ, মানুহো থাকোঁ। এতিয়া এনেকুৱা ৰাস্তাত থাকিবলৈ জেগা নাই, ৰবলৈ জেগা নাই, কেনেকৈ ৰম আমি? সেইকাৰণে আমাৰ বাৰিষাৰ আগত ইয়াত ধুনীয়া কৰি দিব লাগে, আমি যাতে থাকিব পাৰোঁ পানী অহাৰ আগত। আমাৰ প্ৰাক্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াৰ সমষ্টি, আজি ৰাস্তা এনে দুৰৱস্থা, মানে ৰাস্তাত মানুহ ওলাব নোৱাৰে, আনকি গৰু নিব নোৱাৰে। ৰাস্তাত গৰু একেবাৰে হেৰিয়ালৈকে সোমায়, পেটলৈকে সোমাই যায়। ল'ৰা ছোৱালী স্কুললৈ যোৱাটোতো পাছৰ কথা, আজি দুবছৰ আগতে এইটো পকীকৰণ কৰাৰ কথা, আজি পৰ্যন্ত ইয়াত শিলটো হেৰিটো ইটাটো বাদে আজি বালি নপৰিলে এইটো ৰাস্তাত। আজি আমি ইয়াত যি দুৰ্ভোগ ভুগিছোঁ, এইখিনি চৰকাৰৰ গাড়ী পায়ে ডাঙৰ ডাঙৰ মানুহখিনিয়ে চব পাহৰি যায় যে এই হেৰি ৰাইজখিনি কেনেকৈ বসবাস কৰিছে। সেয়েহে এতিয়া বৰ্তমান আমাৰ যি মুখ্যমন্ত্ৰী, তেখেতক আমি অনুৰোধ জনাইছোঁ, আমাৰ ৰাস্তাটি অতি সোনকালে অনতি পলমে আমাক পকীকৰণ কৰি দিব লাগে। মাজুলীৰ পৰা পল্লৱ বৰা প্ৰতিবেদন, নিউজ ডি আসাম।